মহারুগী গাঠে লাগি থকা আমচাং বন্যপ্রাণী অভয়ারণ্য চলিছে বন্ধ সযোগ্য বন বিষয়ৰ নাকৰ তলিতে দুষ্কৃতিকাৰে কাটি তহিনা কৰিছে বহু মূল্যবান গছ গুৱাহাটী বন্যপ্রাণী সংমণ্ডলৰ অন্তৰ্গত তথা খানাপাৰা বন্যপ্রাণী ৰেঞ্জৰ সমীপৱৰ্তী হসিনাপুৰৰ সমীপৰ আমচাং বন্যপ্রাণী অভয়ারণ্যত নিশাটোৰ ভিতৰতে কাটি তহিনা কৰা হৈছে মূল্যবান গছসমূহ স্থানীয় লোকৰ অভিযোগ অনুসৰি বন বিভাগৰ নিলিপ্ত ভূমিকাৰ সুযোগ গ্ৰহণ কৰি এনেদৰে বন মাফিয়া চলাই গৈছে বন ধ্বংসযজ্ঞ ইফালে বন ধ্বংসযজ্ঞৰ বিৰুদ্ধে সৰব হৈ পৰিছে দিছপুৰীয়া বিধায়ক অতুল বৰা মান মাটি সাটি খান্দি আছে ইমান ডাঙৰ ডাঙৰ শিল বাগৰি আহি আছে এয়া যোৱাকালি সন্ধিয়া মাটি খান্দি থাকোঁতে শিল বাগৰি আহিলে বাগৰি আহোঁতে আমাৰ পিছফালে ঘৰৰ ৱালক খুন্দা খালে কি শব্দ হৈছে বুলি মই চাব যাওঁতে দেখিলোঁ যে ৱালৰ পৰা খুন্দা লাগি ৱাল পূৰা হেৰি হৈ গৈছেগৈ ফাটি গৈছেগৈ আমাৰ এই পোৱালি জোৱালী খেলি থাকি অলপ অসুবিধা হয় অলপ চাব লাগে সিহঁতে বন বিভাগ জনাইছোঁ কৈছোঁ আহিছে চাইছে অলপ হেৰি কৰিলে ভাল আৰু সিহঁতে বুজি পালে ভাল লাগে আমাৰ পোৱালি জোৱালী থকা অলপ প্ৰব্লেম হয় আৰু দিনে ৰাতি পুৰা মাটি খান্দি থাকে আগতো আহিছে বাগৰি ডাঙৰ ডাঙৰ মাটি বাগৰি আহি থাকে শিল চিল বাগৰি আহি আছে আগতেও জনাইছে দেউতাই কৈছে অলপ মানে সিহঁতে ইমান হেৰি কৰা নাছিলে সেইটো কাৰণে মানে অলপ হেৰিকে কৰা হ'ল আৰু প্ৰবীণ চিত্ৰশিল্পী কিৰণ শংকৰলৈ 2022 বৰ্ষৰ প্ৰণৱ বৰুৱা শিল্পী বঁটা গুৱাহাটীৰ আৰ্টিষ্ট গিল্ডৰ সভাগৃহত অনুষ্ঠিত হয় বঁটা প্ৰদান অনুষ্ঠান বিশিষ্ট ভাস্কৰ্য শিল্পী বীৰেণ সিংহই কিৰণ শংকৰক প্ৰদান কৰে এই বঁটা প্ৰণৱ বৰুৱা শিল্পী বঁটা সমিতি আৰু আৰ্টিষ্ট গিল্ডৰ যৌথ উদ্যোগত অনুষ্ঠিত হয় বঁটা প্ৰদান অনুষ্ঠান ইফালে অনুষ্ঠানত মুকলি কৰা হয় প্ৰবীণ চিত্ৰশিল্পী কিৰণ শংকৰৰ ছবিৰ এখন বিশেষ প্ৰদৰ্শনী বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি প্ৰত্যেকগৰাকী ব্যক্তি প্ৰত্যেকগৰাকী শিল্পীয়ে সেইটো সাহস কৰিব পাৰিছে সেইটো কাৰণে কিৰণ শংকৰ ৰয়ো তেনেকুৱা এজন ব্যক্তি যোনে মোৰ দেউতাৰ সংস্পৰ্শৰ অহাৰ পিছত তেওঁ শিল্পী কলাক নিজৰ কৰ্ম সংস্থাপ হিচাপে ল'বলৈ পাৰিলে আৰু তেনেকৈ আগবাঢ়ি কিৰণ শংকৰ ৰয়ে বিভিন্ন ধৰণৰ তেনেকুৱা ব্যক্তি শিল্পী আছে করিমগঞ্জত লেডি ডন তিনিগৰাকী ভগ্নীৰ সন্ত্ৰাসত অতিষ্ঠ হৈ পৰিছে বজাৰ ভাড়াবাসী সাধাৰণ লোকক মারপিট কৰাই নহয় কোনোৱে প্ৰতিবাদ কৰিলে ধৰ্ষণৰ গোচৰ তৰাৰ অভিযোগ তিনি লেডি ডনৰ বিৰুদ্ধে কিন্তু এইবাৰ এগৰাকী বৃদ্ধক চোকা অস্ত্ৰ আক্ৰমণ কৰাৰ পিছতেই তিনি লেডি ডনৰ বিৰুদ্ধে গৰজি উঠিল ৰাইজ ঘটনা কেন্দ্ৰ কৰি প্ৰায় 5 শতাধিক লোকে ঘেৰাও কৰিলে নাগৰা আৰক্ষী চকী লগতে পথ অৱৰোধ কৰি তিনি মহিলাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী ৰাইজৰ অৱশ্যে অৱসৰপ্ৰাপ্ত শিক্ষকজনক প্ৰহাৰ কৰাৰ পিছতে বৰ্তমানো পলাতক অৱস্থাত তিনি লেডি ডন যে মেঘ তিনটা আসইন তারা এরিয়ার মাঝে যে কোনো মানুষের মাথার ঘরে তারা পিছা মাঝির পেসটা করে আমরা ওটাও প্রশাসনের কাছে অনুরোধ করিয়া যাতে সঠিক তদন্ত করিয়া মেঘগুলার আওতার আইনের আওতার আনিয়া মানে এটার উপযুক্ত বিচার করা হোক এটারে এবং পুরুর ছেলে যা একজন সব এই মেয়ে তিনজনের যে নির্যাতন অন্যায় ব্যবহার যে এরা চরিত্রহীন যে এই মেয়েগুলা যে চরিত্রহীন কোনো মানুষের অবদস্থ কোনো ছেলের উপরে মাতিলে রেপ কেস দেওয়া হয় এই রেপ কেসের প্রমাণ আমি নাগরার ইনচার্জের কাছে আমি জমা দিছি আর বাবুরে এই ঘটনা হয়েছি 24 ঘন্টার ভিতরে আমরা এই আসামি অ্যারেস্ট করার লোকে আমরা হয়েছি বাবু আমরা আশ্বাস দিচ্ছেন 24 ঘন্টার ভিতরে এখন কেস ইনকোয়ারি করে অ্যারেস্ট করব মহাশিৱৰাত্ৰি হয় পামহিৰ ভীমা শংকৰ মন্দিৰৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শিৱ পূজা উপলক্ষে মন্দিৰত আশীষ ললে মুখ্যমন্ত্ৰীয়ে জ্যোতিৰ্লিংগক লৈ বিতৰ্কৰ সৃষ্টিৰ পিছতে ভীমা শংকৰ মন্দিৰত উপস্থিত মুখ্যমন্ত্ৰী ডঃ শৰ্মা মহাৰাষ্ট্ৰৰ জ্যোতিৰ্লিংগৰ সৈতে হোৱা বিতৰ্ক সন্দৰ্ভত মন্তব্য মুখ্যমন্ত্ৰীৰ শিৱপুৰাণৰ আখ্যানৰ মতে কামৰূপ প্ৰদেশতে ভীমা শংকৰ মন্দিৰ জ্যোতিৰ্লিংগ স্থাপিত হৈছে হাজাৰ বছৰ পূৰ্বে এই ভীমা শংকৰ মন্দিৰ স্থাপিত হৈছিল লিংগ রহস্য লিখা হতা হে শিব পুরাণ মে ও
শিব পুরাণ কা অনুসার ভীমাশঙ্কর জ্যোতির্লিঙ্গ কামরূপ প্রদেশ মে হি আবির্ভাব হুয়া থা। পুরা আখ্যান শিব পুরাণ মে হ্যাঁ, ডাকিনী পর্বত কি বারে মে হ্যাঁ, কামরূপ কি বারে মে হ্যাঁ, কামরূপ কা রাজা কি বারে মে হ্যাঁ, শিব পুরাণ মে ইয়ে পুরা সন্নিবিষ্ট হ্যাঁ। আর শিব পুরাণ কা অনুসার ইয়ে ভীমাশঙ্কর জ্যোতির্লিঙ্গ মানা জাতে হ্যায়। ছঠা জ্যোতির্লিঙ্গ কো লেকার এক বিবাদ হো রাহা হ্যায় অর শিব চেনা। দেখিয়ে দো বাতে হ্যায়, বিবাদ করনে কা তো জরুরি নহি হ্যায়, ইসলিয়ে শিবজি হর জগা মে ভারত মে বিরাজমান হ্যায়, ইয়ে ভারতীয় সনাতনী পরম্পরা কা তাকত সমঝাতে হ্যায়। দ্বিতীয়, ইয়ে জ্যোতির্লিঙ্গ কোই অভি মহারাষ্ট্র মে বিজেপি অর শিবসেনা কা সরকার বনা ইসিলিয়ে ভীমাশঙ্কর টেম্পল নহি হুয়া হ্যায়, ইয়ে ভীমাশঙ্কর টেম্পল হাজারো সাল মে হ্যায়। তো ইয়ে জো মহারাষ্ট্র কা কোই লোক বয়ান দেতা হ্যায় কি উহাঁ সে মন্দির লেকে আয়া, শিবজি মহারাষ্ট্র মে ভি হোতা হ্যায়, উত্তর প্রদেশ মে ভি হ্যায়, বিহার মে ভি হ্যায়, আসাম মে ভি হ্যায়, অর এহি ভারত সনা ভারত কা সনাতনী তাকত বোলতা হ্যায়। শিবরাত্রি উপলক্ষে মহাভৈরব মন্দিরত আজি দ্বিতীয় দিনাও দেখা গৈছে অগণন ভক্তর ভিড়। বিধি বাট নোপোৱা এক অবস্থার সৃষ্টি হয়েছে মন্দির চৌহদত। প্রতি নিশালেকে চারি প্রহরের পূজা অনুষ্ঠিত হওয়ার পিছত পুয়া পাঁচ বজাত পুনের ভক্তপ্রাণ লোকের খুলি দিয়া হয়েছে মন্দিরের দ্বার, আর তারপরতে সৃষ্টি হয় অভাবনীয় এই পরিস্থিতির। তেজপুরের দূর দূরণির অহা ভক্তপ্রাণ লোক এই মুহূর্ত মন্দিরের ভিতর দেবাদিদেবর আশীর্বাদ গ্রহণের উদ্দেশ্যে ভিড় করা পরিলক্ষিত হয়েছে। হাইলাকান্দির 1 কোটি টাকার হেরোইন জব্দ, আরক্ষীর অভিযানত জব্দ করা হয়েছে 1 কোটি টাকার হেরোইন। জামিরা আরক্ষী চলাইছিল অভিযান, মিজোরাম সীমান্তর জব্দ করা হয়েছে হেরোইন। অল্টবাহনের জব্দ করা হয়েছে 1 কিলো 337 গ্রামের হেরোইন। মিজোরামের আহিছিল অল্টখন, তালাচী অভিযানের উমান পায় বাহন এরি পলাল সরবরাহকারী। হাইলাকান্দির জব্দ করা হয়েছে বৃহৎ পরিমাণের হেরোইন, আরক্ষীর অভিযানত জব্দ করা হয়েছে 1 কোটি টাকার হেরোইন। আরক্ষীর অভিযানত জব্দ হল 1 কোটির হেরোইন। জামিরা আরক্ষীয়ে চলাইছিল অভিযান, মিজোরাম সীমান্তর জব্দ করা হয়েছে হেরোইন। অল্টবাহনের জব্দ করা হয়েছে 1 কিলো 337 গ্রামের হেরোইন। মিজোরামের আহিছিল অল্টখন, আর তালাচী অভিযানের উমান পায় বাহন এরি পলাল সরবরাহকারী। গুৱাহাটী নাহৰলগুণ দৈপল যাত্রীবাহী ৰেলত মৃতদেহ উদ্ধাৰ। S5 নম্বৰ ডবাৰ সিটৰ তলত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। যাত্ৰীয়ে দেখা পাই খবৰ দিলে ৰেল আৰক্ষীক। বিছনা চাৰিআলি ষ্টেচনৰ ৰেল আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰিছে। দৈপল এক্সপ্ৰেছত গুৱাহাটীৰ পৰা আহিছিল এই ব্যক্তিজন। মৃত ব্যক্তিজন গহপুৰৰ মাগনীৰ খগেন হাজৰিকা বুলি চিনাক্ত। বৰ্তমানলৈকে নিশ্চিত হোৱা নাই মৃত্যুৰ কাৰণ। মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে মৃতদেহটো প্ৰেৰণ কৰা হৈছে। আৰু ইতিমধ্যে আমি জনাইছো যে দৈপল এক্সপ্ৰেছত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে। বিশ্বনাথ চাৰিআলি ষ্টেচনত উদ্ধাৰ কৰা হৈছে ইটো মৃতদেহ। দৈপল এক্সপ্ৰেছত এই মৃতদেহ উদ্ধাৰ হোৱা ঘটনা চাঞ্চল্য সৃষ্টি কৰিছে। S5 নম্বৰ ডবাৰ তলত উদ্ধাৰ কৰা হৈছে মৃতদেহটো। আৰু ইতিমধ্যে আমি জনাইছো যে ৰেল আৰক্ষীয়ে মৃতদেহটো উদ্ধাৰ কৰিছে। S5 নম্বৰ ডবাৰ চিটৰ তলত এই মৃতদেহটো উদ্ধাৰ কৰা হৈছে। যাত্ৰীয়ে দেখা পাই খবৰ দিলে ৰেল আৰক্ষীক, আৰু ৰেল আৰক্ষীয়ে ইতিমধ্যে উদ্ধাৰ কৰিছে এই মৃতদেহটো। S5 ডবাত এজন মানুহ আনকনচিয়াছ অৱস্থাত আছে। সেইমতে আমি খবৰ পাই বিশ্বনাথ চাৰিআলি ৰেলৱে ষ্টেচনত ৰখি পেলাই ট্ৰেইনখন যেতিয়া ৰখিছে, তেতিয়া আমি মানুহজনক RPFৰ সহযোগত নমাইছোঁ। আৰু নমাই তেতিয়া নমাওঁতে 5:30 বাজিছে, আৰু নমাই পেলাই আমি এম্বুলেঞ্চ মাতি লোকজনক ততাতৈয়াকৈ বিশ্বনাথ চাৰিআলি চিভিল হস্পিটেললৈ আনিছোঁ। আনাতে ইয়াতে ডক্টৰে তেওঁক মৃত বুলি ঘোষণা কৰিছে। এতিয়া মানুহজনৰ পকেটত নথিপত্ৰ চাই জনা গ'ল তেওঁ গহপুৰ মাগনীত ঘৰ, আৰু সেইমতে আমি গহপুৰ মাগনী গাঁওবুঢ়াৰ জৰিয়তে পৰিয়ালৰ লোকক খবৰ দিছোঁ।
যোৰহাট নগৰ চক বজাৰত সংঘটিত দুৰ্ভাগ্যজনক অগ্নিকাণ্ডৰ ঘটনাৰ পিছতেই যোৰহাট উপায়ুক্ত পুলক মহন্তই এক গুৰুত্বপূৰ্ণ নিৰ্দেশ জাৰি কৰিছে। নিৰ্দেশ অনুসৰি যোৰহাটত গঠন কৰা হৈছে আন্তঃবিভাগীয় টাস্ক ফৰ্চ। অতিৰিক্ত উপায়ুক্ত দামোদৰ বৰ্মনৰ নেতৃত্বত গঠন হোৱা টাস্ক ফৰ্চে যোৰহাট নগৰৰ ব্যৱসায়িক প্ৰতিষ্ঠান, বজাৰ, মাৰ্কেট কমপ্লেক্স, আৱাসিক অট্টালিকা, নাৰ্ছিং হোম আদিত অগ্নি আৰু বিদ্যুতৰ সুৰক্ষা ব্যৱস্থাৰ লগতে গৃহ নিৰ্মাণৰ সুৰক্ষা ব্যৱস্থাসমূহ সঠিকভাৱে পালন কৰিছে নে নাই সেয়া নিৰীক্ষণ কৰিব। 30 মাৰ্চৰ ভিতৰত জিলা উপায়ুক্তক তথ্য আৰু পৰামৰ্শসহ যাৱতীয় প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। বৰ্তমান চৰ্চালৈ আহিছে যোৰহাটৰ কচুৰী গলিৰ বেৰিয়া বিল্ডিং। যাৱতীয় অনুমতি নোলোৱাকৈ সজাই ভৱনটোৰ প্ৰায় 150টা কোঠা ভাড়াত দিয়া হৈছে। ভাড়া থকা পৰিয়ালসমূহে ৰন্ধা বঢ়া কৰিবলৈ বৃহৎ সংখ্যক চিলিণ্ডাৰ ব্যৱহাৰ কৰে। যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে দুৰ্ঘটনা। যোৰহাটত গঠন কৰা আন্তঃবিভাগীয় টাস্ক ফৰ্চে ক্ষেত্ৰত কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। মৰাণত পদপথেৰে খোজকাঢ়ি গৈ থকা অৱস্থাতে এজন ব্যক্তিৰ আকস্মিক মৃত্যু। মৰাণ নগৰত অৱস্থিত যদু হোটেলৰ পৰা চিংৰা কিনি ফুটপাথেৰে গৈ থকা অৱস্থাতে হঠাৎ ঢলি পৰে লোকজন। সংকটজনক অৱস্থাত ব্যক্তিজনক ততাতৈয়াকৈ প্ৰেৰণ কৰা হৈছে হস্পিতাললৈ। অৱশ্যে লোকজনক মৃত ঘোষণা কৰিছে চিকিৎসকে। পিছত মৃত ব্যক্তিজন মৰাণহাট বিষ্ণুপুৰৰ চিত্তৰঞ্জন মণ্ডল বুলি চিনাক্ত কৰিছে আৰক্ষীয়ে। পৰিয়ালৰ লোকে জানিবলৈ দিয়া অনুসৰি বিগত 3 বছৰ ধৰি সন্ধানহীন হৈ আছিল ব্যক্তিজন। 3 বছৰৰ মূৰত ব্যক্তিজন আজি আহিছিল ঘৰলৈ, কিন্তু ঘৰলৈ আহি থকা অৱস্থাতে এনেদৰে আকস্মিক মৃত্যু খবটি লোৱাত এতিয়া শোকস্তব্ধ হৈ পৰিছে পৰিয়ালবৰ্গ। পৰীক্ষা কৰিছিলোঁ তেতিয়া বডিটো লাইক এটা কল অন টাচ, মানে লাইক পুৰা ঠাণ্ডা আছিল। দেন যেতিয়া চিনিয়াৰ্ছ এক্সামিনেশ্যন কৰিছিলোঁ আপোনাৰ দুইটা পিউপিল আপোনাৰ ডাইলেটেড আছিল। দেন তাৰ লাইট ৰিফ্লেক্স আৰু দেন কৰ্নিয়েল ৰিফ্লেক্স দুইটা আপোনাৰ এবচেণ্ট আছিল। দেন চিভিয়াৰ্ছ যেতিয়া মই চেক কৰিছিলোঁ তেতিয়া S1 আৰু S2 দুইটা লাইক এবচেণ্ট আছিল, নন ৰেকৰ্ডেবল। চ' বডিটো আপোনাৰ ব্লাড ডেথ হিচাপে চিনাক্ত কৰা হৈছে। কি কয়, ইন্ট্ৰডাকশ্যন একো নাই, দেন এইটো অচিনাক্ত হয়। বহুত দিন নাছিলে, আজি আহিছে হঠাৎ। আহি পিনে আপোনাৰ এই যদুৱা হোটেলৰ ওচৰতে খোজকাঢ়ি গৈ থকা অৱস্থাত পৰি থাকিল। একো অসুখ একো নাছিলে, নহাৰ পৰা মানে আজি 3 বছৰ আগত এবাৰ আহিছিলে। অহাৰ পিছৰ পৰা আকৌ আহি পিনে নাইকিয়া হৈ গ'ল যে, কোনো যোৱা নাই। তাৰপিছত সেই যে গ'ল যে গ'ল, আজি আহিছে। মানে সেই চিঙৰা টোপলা এটা লৈ কিনে যদুৱা হোটেলৰ ওচৰত আহি আছিলে বোলে। আহি কিনে তেতিয়া মানে হঠাৎ তাত পৰি গ'ল নেকি, পৰি কিনে মানে প্ৰেচাৰ ষ্ট্ৰকটো হৈ গ'ল। মাজুলীৰ নিশা এক উত্তপ্ত পৰিস্থিতি। নিশা মাজুলীৰ ডাম্বুকিয়াল গাঁৱত উত্তেজনা। আছামী ধৰিবলৈ যোৱা আৰক্ষীক আক্ৰমণ গাঁওবাসীৰ। এহাল যুৱক যুৱতী বন্ধ কোঠাত থকা কেন্দ্ৰ কৰি এই পৰিস্থিতিৰ উদ্ভৱ হয়। যুৱতীৰ সৈতে বন্ধ কোঠাত সোমাই আছিল চিৰঞ্জিত ডোলে নামৰ এজন যুৱক। স্থানীয় লোকে দুয়োকে উলিয়াই আনি সভা অনুষ্ঠিত কৰে। সভাই জটিল ৰূপ লোৱাত উপস্থিত হয় আৰক্ষী। আৰক্ষীয়ে যুৱকজনক জিম্মাত ল'বলৈ যাওঁতেই আৰক্ষীক আক্ৰমণ কৰা হয়। স্থানীয় লোকৰ আক্ৰমণত আহত হয় জেংৰাইমুখ থানাৰ OC। পৰিস্থিতি অধিক অৱনতি হোৱাত শূন্যলৈ গুলীচালনা কৰে আৰক্ষীয়ে। যে কি নাম, তাক ফোন নাম চামবোৰ সুধোঁ আৰু। সোধোঁতে তাক আৰু আমি আমাৰ কাষ্টডিত লৈ আহোঁ যে আপোনালোকে যি কৰিলে যি নকৰিলে একো কথা নাই, আমি তাক আমাৰ হেফাজতত লৈ আহিছোঁ। কাইলৈ মা ছোৱালীজনী মাক বাপেকো যাব, ছোৱালীজনীকো লৈ যাব। কি কৰিব লাগে আমি সেইটো আমি ওপৰৱালা অফিচাৰৰ লগত কথা পাতি যিটো ভাল হয় আমি সেইটোৱে কৰিম। সেইবুলি কওঁতে ল'ৰাটো লৈ আহোঁতে পিছফালৰ পৰা তাক ল'ৰাটোক মাৰে নহয় এটাই। তেতিয়া আমাৰ আইচিয়ে কয় ফুলনি আহিছে, কয় কেলে মাৰিছে। তেতিয়া মই দেখোঁ কেলে মাৰপিট কৰিছে। তেতিয়া লগে লগে মাৰপিট চুৰুৱে হৈ গ'ল আৰু। চুৰু হৈ যোৱাৰ লগে লগে মই সিপিনে হতাক হতাওঁ, মোকো কটা মাৰি দিয়ে, সিপিনে হতাওঁ, আমাৰ ষ্টাফো কম, তাত মানুহ 70-80জনমান মানুহ আছিলে। পৰিস্থিতি যেতিয়া বেছি উত্তপ্ত হৈ গ'ল, ইয়াক মা কি কৰিব ধৰিলে, মানুহটো যদি আমাৰ আমি আনি থকা অৱস্থাত যদি ল'ৰাজন যদি কিবা এটা হৈ যায় বৰ ডাঙৰ কথা হ'ব। সেইটো চিন্তা কৰি মই মোৰ ষ্টাফক ক'লোঁ, মানে লগত থকা বেডলাইন পাৰ্টিক লৈ তই ফ্ৰাইং কৰ, ব্লেংক ফ্ৰাই কৰ। তেতিয়া সি 2 ৰাউণ্ড ব্লেংক ফ্ৰাই কৰোঁতে মানুহখিনি গুচি যায়। আৰু গুচি যোৱা সময়তে সিহঁতৰ পাৰ্টিৰ মানুহ কেইজনমানে আমাৰ গাড়ীখনো অকণমান ডেমেজ কৰি থৈ যায়। 4 দিনীয়া বনাই থকা কাৰ্যসূচীৰে ডিফুৰ তৰালাংছু বাকৰিত আৰম্ভ হৈছে কাৰ্বি যুৱ মহোৎসৱ। অসমৰ লগতে বিভিন্ন ৰাজ্যৰ পৰা সহস্ৰাধিক শিল্পীয়ে কাৰ্বি পৰম্পৰাগত নৃত্য গীত খেল ধেমালিত অংশগ্ৰহণ কৰিছে। আনহাতে চতুৰ্থ দিনা কাৰ্বি যুৱ মহোৎসৱৰ মিছ KYFত অংশগ্ৰহণ কৰিছে অভিনেত্ৰী শ্যামন্তিকা শৰ্মা আৰু নিশিতা গোস্বামী। পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ মহোৎসৱ কাৰ্বি যুৱ মহোৎসৱত কাৰ্বি পৰম্পৰাগত সাজপাৰ, নৃত্য গীত পৰিৱেশন কৰি আৰু ইয়াৰ প্ৰাকৃতিক পৰিৱেশ চাই আপ্লুত হৈ পৰিছে সকলো। শুন
সুন্দর অনুভব, এক ব্যতিক্রমী অনুভব। এই অভিজ্ঞতা আসলে মানে কেতিয়া পোৱা নাছিল। আর 49 সংখ্যক কার্বি যুব মহোৎসব আজি সুন্দরকে পালন করা হয়েছে। ইমান বৃহৎ, ইমান ডাঙর, ইমান মানে এনেকৈ জনসমুদ্রের মজত যে অনুষ্ঠান করিম কেতিয়াও ভাবা নাছিল। স্টেজে স্টেজ দেখিছো, মানুহে মানুষ চারিওফালে, তাত মানে মোৰ নিজের মেখেলা চাদর যেটা পিঁধি পেলায় খোজকাঢ়িছো। তাতকে আর ভাল লগা একো নাই। জোভিস ক্রিয়েশন বিজয় লক্ষ্মী বাইদেউ, তেওঁৰ সকলোৱে মেখেলা চাদৰৰ কথা আমি সকলোৱে জানো, সকলোৱে ভাল পায়। আৰু আজি তেওঁলোকৰ তেখেতৰ কিছুমান ইউনিক ডিজাইন অকণমান নেচাৰেলি ডাই কৰি আনিছে, আৰু সেই ডিজাইনসমূহ আজি ইয়াত সুন্দৰকৈ উপস্থাপন কৰা হৈছে। আৰু লগতে দুগৰাকী ব্যক্তি ৰবাৰ্ট টিছো আৰু চাৰ্নি বেপি, এই দুয়োগৰাকী ব্যক্তিক ধন্যবাদ জনাইছোঁ আমাক এইখন সুযোগ দিয়াৰ বাবে। 49th এডিশ্যন কাৰ্বি য়ুথ ফেষ্টিভেললৈ আহিবলৈ পাই সঁচাকৈ খুব বেছি সৌভাগ্যৱতী বুলি ভাবিছোঁ, যিহেতুকে ইমান মানুহৰ মাজত আজি নিজকে উপস্থিত থাকিবলৈ পাই বহুত বেছি ফূৰ্তি লাগিছে। ভবা নাছিলোঁ ইমান বেছি মানুহ পাম বুলি। আৰু লগতে ইমান সুন্দৰ সুন্দৰ কাপোৰ আমাক পিন্ধাইছে, ভাল লাগিছে অফকোর্স। তার কারণে আমি জোভিস ক্রিয়েশনক ধন্যবাদ জ্ঞাপন করব বিচারিম। মই বিশেষকে বিজয়লক্ষ্মী বা তেখেতক ধন্যবাদ জ্ঞাপন করব বিচারিছো। আর আগতেও আহিছো, কার্বি আংলং বহুতবার শুটিংর কারণে আহিছিলো, আর ভবিষ্যতে আকো আহিব পাম বলি আশা রাখিলো। ওরিয়া লগতে সমস্ত ইভিনিং হেডলাইন্স পর বিদায় লওয়ার নমস্কার। কেবল স্ট্রং নহয়,